জুলাই মালিগাঁও উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ ডেডলাইন দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডেডলাইন যাতে 31 জুলাইৰ ভিতৰত আমাৰ ক্ৰাছ বিয়াৰাৰ বুলি যিটো কয় সেই কামটো যাতে সম্পূৰ্ণ হৈ যায়। কেনে পৰ্যায়ত আছে মালিগাঁও উৰণ সেতুৰ নিৰ্মাণ কাৰ্য? ইতিমধ্যে এই উৰণীয়া সেতুখনৰ 90% অধিক কাম সম্পূৰ্ণ হৈছে। দুৰ্গা পূজাৰ পূৰ্বে মুকলি হ'বনে মালিগাঁও উৰণ সেতু? মুখ্যমন্ত্ৰীগৰাকীয়ে 31 জুলাই ডেডলাইন দিছিলে, কিন্তু আমি আজি মালিগাঁও উৰণীয়া সেতুলৈ আহি আমি দেখিছো যে ইতিমধ্যে 90% অধিক কাম সম্পূৰ্ণ হৈ উঠিছে উৰণীয়া সেতুখনৰ। এতিয়া কিছু পৰিমাণৰ শেষ পৰশ দিয়াৰ কিছু কাম বাকী আছে, ফিনিচিঙৰ কিছু কাম বাকী আছে, আৰু যিহেতু প্ৰায় 500 শ্ৰমিকে ইয়াত দিনে নিশাই কাম কৰি আছে, যথেষ্ট খৰতকীয়াকৈ ইয়াৰ কামসমূহ কৰা হৈছে, কাৰণ দুৰ্গা পূজাৰ পূৰ্বে সম্পূৰ্ণ হৈ উঠিব লাগিব এই মালিগাঁও উৰণীয়া সেতু। আৰু এই উৰণীয়া সেতুৱেদি যান বাহন চলাচল কৰিব পৰা হ'ব লাগিব, সেয়া ডেডলাইন আছিলে। গতিকে তাৰ পূৰ্বে যাতে আগষ্ট মাহৰ ভিতৰত উৰণীয়া সেতুখনৰ কাম সম্পূৰ্ণ হৈ উঠিব পাৰে তাৰ বাবে ইতিমধ্যে প্ৰায় 500 শ্ৰমিকে দিনে নিশাই ইয়াত কাম কৰি আছে, যথেষ্টখিনি ইয়াত কাম সম্পূৰ্ণ হৈ উঠিছে। যিহেতু এখন দীৰ্ঘতম উৰণীয়া সেতু এইখন গুৱাহাটী মহানগৰীৰ 2.7 কিলোমিটাৰ আটাইতকৈ দীৰ্ঘতম হয়তো উৰণীয়া সেতু হ'ব গুৱাহাটী মহানগৰীৰ, আৰু 2 বছৰতকৈ ইতিমধ্যে অধিক সময় পাৰ হৈ গৈছে এই উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্য চলি আছিলে। আৰু যিহেতু শেহতীয়াকৈ এই উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্য অতি শীঘ্ৰে কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছিলে, আৰু কিমান দিন বাকী আছে কৰিবলৈ? বাকী নাই বেছি, কিমান আছে আৰু, কিমান দিন লাগিব পাৰে? এই একমাহ মোটামুটি আৰু। একমাহ মানে সেইফালে পাণ্ডুৰ পৰা সিফালে সম্পূৰ্ণ হৈ গৈছে? অঁ সম্পূৰ্ণ হৈছে। এই পাৰ্টটো বাকী আছে আৰু, পাৰ্টটো মানে অলপ আজি 2-3 দিনৰ এইটো যিটো আমাৰ এইটো কেচবেৰেটো হৈ যাব আৰু, 2 দিনৰ হৈ যাব আৰু, বাকী ফিনিচিং এই কাৰ্পেটিং চাৰ্পেটিং এইবিলাক অলপ বাকী আছে। মানে পূজালৈকে হৈ যাব? হৈ যাব পূজালৈকে। পূজাত এফালেদি মানুহ অহা যোৱা কৰিব পাৰিব? পাৰিব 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 পাৰিব। কিমান লেবাৰে কাম কৰি আছে? 500 বুলি 500 মান হ'ব গোটেই বুলি। অঁ দিনে ৰাতি কাম কৰি? দিনে ৰাতি খুব স্পীডত কাম হৈছে, খুব স্পীডত কৰি আছে। কিন্তু মুখ্যমন্ত্ৰী আহিছিলে, ৰাতি চাইছিলেহি, তেওঁ কি কৈছিলে বাৰু? এতিয়া মই নাছিলো, আপুনি নাছিলে। তেওঁতো কৈছিলে যে 31 জুলাইত শেষ কৰিব লাগিব। আজি 31 জুলাই কৈছিলে, এইটো কেচবেৰেটো। আচ্ছা, কেচবেৰেটৰ কথাটো কৈছিলে তেওঁ। কেচবেৰেটো কমপ্লিট ক্লিয়াৰ হোৱা বুলি আমি শুনা পাওঁ। আচ্ছা, এইটো কথা কৈছিলে? অঁ এইটো হেকে, এইটো কেচবেৰেটো মোটামুটি হেকে, 2 দিনত শেষ হৈ যাব। অঁ এতিয়া কথামতে কাম হৈছে? হৈছে। অঁ মুখ্যমন্ত্ৰীৰ কথামতেই কাম হৈছে, যিহেতু 31 জুলাইত মুখ্যমন্ত্ৰীগৰাকীয়ে এই কেচ বেৰেল নিৰ্মাণৰ বাবে তেওঁ সময়সীমা দিছিলে, আৰু ইতিমধ্যে 2 দিনৰ ভিতৰত সেই কাম সম্পূৰ্ণ হৈ উঠিব। যিহেতু মাত্ৰ এটা অংশ ভৰলু ফালৰ পৰা আহোঁতে যেতিয়া ফ্লাইঅভাৰত আপোনালোকে উঠিব উৰণীয়া সেতুত, তাৰ পৰা মাত্ৰ কিছু অংশ বাকী আছে আৰু সেই কামখিনি এতিয়া পূৰ্ণগতিত চলি আছে। গতিকে আগষ্ট মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব এই উৰণীয়া সেতুৰ কাম, আৰু দুৰ্গা পূজাত এইখন উৰণীয়া সেতুৱেদি যান বাহন চলাচল কৰিব সম্পূৰ্ণ হৈ উঠিব। আৰু যিটো যান জঁটৰ সমস্যা আছে এই অঞ্চলত দীৰ্ঘদিন ধৰি চলি আহিছিলে, সেই যান জঁটৰ সমস্যা চিৰদিনৰ বাবে দূৰ হৈ পৰিব, কাৰণ গুৱাহাটী মহানগৰীত বৰ্তমান 2খনকৈ উৰণীয়া সেতুৰ কাম চলি আছে, এখন এই মালিগাঁও উৰণীয়া সেতু, আনখন হৈছে জুৰুদৰ উৰণীয়া সেতু, আৰু 2খন উৰণীয়া সেতুৰ বাবে মুখ্যমন্ত্ৰীয়ে ডেডলাইন দিছিলে। গতিকে সেই ডেডলাইন মতে এতিয়া পূৰ্ণগতিত কাম চলিছে, যিহেতু প্ৰায় 500 শ্ৰমিকে দিনে নিশাই কাম কৰিছে, আন আন বিষয়াসকল আছে, তেওঁলোকেও চোৱা চিতা কৰিছে, পূৰ্ণগতিত কাম চলিছে। গতিকে এই যিটো এটা অংশ আমি এই মুহূৰ্তত দেখুৱাই আছো, সেই অংশটো সম্পূৰ্ণ হ'বৰ বাবে আৰু কিছুদিন লাগিব, আৰু তাৰ ভিতৰত আগষ্ট মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব এই উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য, আৰু দুৰ্গা পূজাৰ সময়ত সম্পূৰ্ণৰূপে এই উৰণীয়া সেতুখন ৰাইজৰ বাবে মুকলি হ'ব।